खुलुमबाय स्टुडियोआव दङ उदांस्रि मोसाहारि स्निज दान्थि उदांस्रि सानजों लोब्बा लाखिनानै मुसुलफोराव मोनसे गेदेर संनाय खावनाय बादायलायनाय हाबाफारि लादों बाक्सा जिल्लानि सदर मुसुलपुर बाथौगुरियाव थानाय जिल्ला बेंगिरिनि मावख'नि लांगोनायाव स्निजिदाइनथि उदांस्रि सानजों लोब्बा लाखिनानै आइजोफोरनि गेजेराव मोनसे गेदेर संनाय खावनाय बादायलायनाय हाबाफारि लानायखौ नुनो मोन्दों बे संनाय खावनाय बादायलायनाय हाबाफारिखौ बेखेवनानै होयो आसामनि केबिनेट मन्त्री उर्खावगोरा ब्रह्मआ बे बादायलायनायाव बाक्सा जिल्लानि बेन्दोंआव थानाय गोबां आइजोफोरा बाहागो लानानै जायगायावनो मोननाय मैगं थाइगंजों संनाय बायदि ओंख्रि आरो माइरंजों बानायनाय फिथा बानायनायखौ नुनो मोननाय जादों आरो बे बादायलायनाय हाबाफारियाव मन्त्री उर्खावगोरा ब्रह्मआ बाहागो लानानै गोबां रोखोमनि जाग्रा आदारफोर बानायनायखौ नुनो मोन्दों आरो माइरंनि केक बायदि बानायनायखौ नुनो मोन्दों होनना फोरमायो बेनि अनगायैबो उर्खावगोरा ब्रह्मआ मा मा फोरमायखौ फैजों आबुङै मिथिना लानि बुंनो थका रान्धनीसकले आजि विभिन्न थलुवा खाद्य तयार करे तार सम्पर्के आमार বহুতে নাজানে পৃথিবীয়ে নাজানে তার যে দেখিছোঁ যে খুব থলুৱা খাদ্য হয় ঘৰত যেটো বনায় ফিটা বনাইছে আজি আৰু ঠিক তেনেকৈ মাছ মাছৰ ঝোল বা চাউলৰে কেক বনাইছে এটা ইনোভেটিভ আইডিয়া মানে এটা ৰেডিমেড কেক নহয় আমি যেটো বেকাৰীত পোৱা যায় নাই এতিয়া আৰম্ভ হোৱা নাছিল তো যিয়ে নহওক আজি জাছ আহিছে গুৱাহাটীৰ পৰা এইটো খুব ভাল এটা পদক্ষেপ মই ভাবিছোঁ আজি বাক্সাত থিৰংগা যাত্ৰাৰ লগত এইখিনি কাৰ্যসূচী লোৱাটো ভাল খাবলৈ ইচ্ছা হৈছে আপোনাৰ খাই দিয়ে খাম আৰু কহিচিয়ালেফৰ পৰা আহিছোঁ আমি কহিচিয়ালেফৰ পৰা আহিছোঁ থমনা এইটো কম্পিটিশ্যন আহিছোঁ এই গাহৰি মাংস আৰু বিলাহী বনাইছোঁ এইটো অমিতাৰ ফুলেদি পিঠাগুড়ি বনাইছোঁ এইটো বেহৰ আৰু মাছ বনাইছোঁ এইটো দালি এইটো গাখীৰ এইটো শেৱালি ফুলৰ বৰা এইটো পৰি কি কয় নৰসিংহৰ বৰা এইটো দালিৰ বৰা এইটো পটল ভাজি ইয়াতে মই টেকেলি পিঠা আনিছোঁ নাৰিকলৰ লাড়ু আনিছোঁ আৰু এইটো হৈছে ঘিলা পিঠা এইটো হৈছে জোন পিঠা আৰু সেই যে চাউলৰ পিঠা আৰু কোমল চাউল আৰু দৈ আনিছোঁ সেইবিলাক খাদ্য আনিছোঁ বাহিৰা কিনা খাদ্য নহয় চাউল চাউল দি বনোৱা ৰাতিপুৱা পাঁচটামান বজাৰ পৰাই তৈয়াৰী বহুত আইটেম আমাৰ থলুৱা খাদ্য মানে আমাৰ আগৰ দিনৰ ব্ৰেকফাষ্ট বুলি ক'ব পাৰি পঁইতা ভাত আমাৰ খেতিয়কসকলে আগতে এইটো খায়ে গৈছিল সেইকাৰণে মই পঁইতা ভাত অমৰা বটা ভলৰ পিটিকা কালাৰ দালি বটা কচুৰ পাত পাতত দিয়া পটল পোৰা বুট বটা কল বটা তাৰপিছত আপোনাৰ লাওপাত বটা ধনিয়া বটা শুকান মাছৰ চাটনি বিলাহীৰে শুকান মাছ কঁঠালৰ গুটি বটা চালাড তাৰপিছত টোপোলা ভাত এইপিনে পটল ভজা আৰু মই নিজে হাতেৰে বনোৱা সাত আঠবিধমান আচাৰ লগতে তেতেলীৰ চৰবত এইখিনি মই আনিছোঁ আৰু মোৰ লগতে মোৰ মাও কম্পিটিশ্যন কৰিছে বেলেগকৈ তেখেতে আৰু আনিছে বেলেগ বেলেগ মোৰ গৰৈ মাছ পূৰা পঁইতা ভাতৰ লগত এইটো আছে বাকী পঁইতা ভাতৰ লগততো চব্জি নালাগেয়ে তথাপিতো আপোনালোকক খাবৰ কাৰণে পকৰা বনাই আনিছোঁ কলৰ পকৰা ভেদাইলতাৰ বৰা নৰসিংহৰ বৰা এইবিলাক বনাই আনিছোঁ কলডিলৰ বৰা কিমান টাইমৰ পৰা প্ৰস্তুত কৰিছে আজি মই ৰাতিপুৱা পাঁচ বজাৰ পৰাই এইবিলাক বনাইছোঁ আৰু এইটো ম'ম' বনাইছোঁ মই চব্জি দি কিনে ক'ৰ পৰা আহিছে মই বাস্কা ডিষ্ট্ৰিক্ট মুছলপুৰৰ বাস্কা ব্লকত মই CRPP হিচাপে কামো কৰি আছোঁ লগতে অলকানন্দা আত্মসহায়ক গোটৰ সদস্য মোৰ প্ৰিয় অন্নপূৰ্ণা পাহি চি এল এফ কি নাম আপোনাৰ